নমস্কাৰ বন্ধু বান্ধৱীসকল যিহেতুকে আপোনালোকে আগতীয়াকৈ আসাম গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ ফৰ্ম ফিলআপৰ নটিফিকেশ্যন ৰিচিভ কৰিছে যে নৱেম্বৰ 10 ৰ পৰা ফৰ্ম ফিলআপটো আৰম্ভ হ'ব তে এই ভিডিঅ'টোত আমি স্টেপ বাই স্টেপ আপোনাক এটা ডেমো দেখাম যাৰ জৰিয়তে কেনেকৈ আপুনি ফৰ্মটো ফিলআপ কৰিব তাৰ সম্পূৰ্ণ আমি ডেমো দেখাম তাৰ কাৰণে ভিডিঅ'টো চাই থাকক হলকে আৰু সাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব তেতিয়া আৰম্ভ কৰো প্ৰথমতে আপোনালোকে গুগলত যাব লাগিব গৈ সেৱাৰ অফিচিয়েল ৱেবছাইটটো যাব লাগিব হেকনে সেৱা বুলি টাইপ কৰি প্লেস সেৱাৰ অফিচিয়েল ৱেবছাইটটো যাব পাৰে আৰু নহলে আপোনালোকে ইউটিউবৰ ডেসক্ৰিপচনতে লিংকটো দিয়া আছে সেৱাৰ হেতুত ক্লিক কৰি হলো আমাৰ ভিডিঅ'টোৰ জৰিয়তেও যাব পাৰিব এটা যেহেতুকে আপুনি দেখিছে মোৰ স্ক্ৰিনখন ইয়াৰ তলত যদি মই স্ক্ৰল কৰো তেতিয়াহলে দেখা পাব এটো স্টেট লেভেল ৰিক্ৰুটমেন্ট কমিশন ফৰ ক্লাস 2 ইয়াত আছে স্টেট লেভেল ৰিক্ৰুটমেন্ট কমিশন ফৰ ক্লাস 4 পোষ্ট নাও এতিয়া আমাৰ কনসাৰ্ন হ'ব ক্লাস 3 তেতিয়াহলে আমি এটো প্ৰথমতে ক্লিক কৰি লম যেহেতুকে আপোনালোকে দেখা পাইছে ইম্পৰ্টেন্ট লিংক দিয়া আছে আৰু নটিফিকেশন এণ্ড সাৰ্কুলাৰছ দিয়া আছে এতিয়া লিংকটোত অনলাইন এপ্লিকেশন পোৰ্টেল ফৰ ৰিক্ৰুটমেন্ট অফ ক্লাস 3 পোষ্ট আন্ডাৰ গভৰ্নমেন্ট অফ আসাম ইয়াত আমি ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পিছত আমি ইয়াত দেখিছো নিউ এণ্ড আপডেটস ইয়াত এডভাৰটাইজমেন্টটো আছে আৰু হেল্প ডেস্ক নম্বৰ আছে কিন্তু ইয়াৰ ওপৰত আপোনালোকে চাওক এপ্লিকেশন ফৰ্মটো দিয়া আছে আপুনি হেতুতে ক্লিক কৰিব কিয়নো আপুনি নতুনকৈ এপ্লিকেশন এপ্লাই কৰিব হেকনে এপ্লিকেশন ফৰ্মটো ক্লিক কৰিব ইয়াত কিছুমান ডাইৰেকশনছ দিয়া আছে মানে গাইডলাইনছ দিয়া আছে যিবিলাক পঢ়ি গলে ভাল আপোনালোকে নিজেও পঢ়ি চাব পাৰে আৰু হেল্পলাইন নম্বৰো দিয়া আছে তাৰ পিছত আপুনি নেক্সট বাটনটো ক্লিক কৰিব কৰাৰ পিছত ৰেজিষ্ট্ৰেচন নম্বৰ অফ এমপ্লয়মেন্ট এক্সচেঞ্জ দিব লাগিব আৰু যদি নাই তেতিয়াহলে ইফ নট ৰেজিষ্টাৰ্ড তেতিয়াহলে ইয়াত ক্লিক কৰিলে হ'ল তলৰ বাটনটো আৰু যিসকলৰ ৰেজিষ্টাৰ আছে তেওঁলোকে ৰেজিষ্টাৰ কৰি ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ দি পেলাই এপ্লিকেশন ফৰ্মখন ফিলআপ কৰিব পাৰে আৰু যিসকলৰ নাই তেওঁলোকে ইফ নট ৰেজিষ্টাৰ্ড টু ক্লিক কৰিলে হ'ল ৰেজিষ্ট্ৰেচন ফৰ ক্লাস 3 এণ্ড ক্লাস 4 পোষ্টৰ পেজটোত ইয়াত আপোনাৰ ফুল নেমটো দিব লাগিব ইন ব্লক লেটাৰ তাৰ পিছত ফাদাৰ নেমৰ জেগাত আপোনাৰ দেউতাৰ নামটো মই আপোনাক এটা ডেমনষ্ট্ৰেচনৰ জৰিয়তে দেখাই আছো কিন্তু প্ৰাইভেচি কনসাৰ্নৰ কাৰণে আমি নামকিটা ব্লাৰ কৰি দিছো তাৰ পিছত আছে মাদাৰ্স নেম যোনটো মাৰ নাম দিব লাগিব আপোনাৰ ডেট অফ বাৰ্থ যেনেদৰে দেখুৱা হৈছে তেনেকৈ ফিল কৰিব লাগিব তাৰ পিছত আপোনাৰ ইমেইলটো দিব লাগিব আৰু তাৰ পিছত ৰেজিষ্ট্ৰেচন নম্বৰ অফ এমপ্লয়মেন্ট এক্সচেঞ্জড অফ আসাম হেতু নম্বৰ দিব লাগিব দিয়াৰ পিছত আপোনালোকে আপোনাৰ মোবাইল নম্বৰটো দি ওটিপি সেন্ড কৰিব লাগিব আৰু সেই সেন্ড কৰা ওটিপিটো এন্টাৰ কৰি ওটিপি ভেৰিফাই কৰিব লাগিব আৰু তাৰ পিছত সাবমিট বাটনটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে আৰু এটা পেজলৈ ডাইৰেক্ট হৈ যাব যোনটো পেজত থাকিব যে your registration is successful now you can fill the application form for class 3 or class 4 post ইয়াত আছে class 3 বা class 4 ক্লাস 3 যদি হয় তেতিয়াহলে ক্লাস 3 টো ক্লিক কৰিব আৰু ক্লাস 4 যদি হয় তেতিয়াহলে ক্লাস 4 টো ক্লিক কৰিব ক্লিক কৰি আমি এটা ক্লাস 3 কাৰণে কৰি দেখাই আছো আৰু ক্লাস 4 ৰ কাৰণেও প্ৰসেসটো সেমি হয় তাৰ পিছত আপোনাৰ পাৰ্সোনাল ইনফৰমেশনৰ পেজটোত আহিব তাৰ পিছত টাইপ অফ পোষ্ট এণ্ড ক্যাটেগৰি অফ পোষ্ট আছে আপোনাক যোনটো ক্যাটেগৰি লাগে ক্যাটেগৰি 1 নে ক্যাটেগৰি 2 নে ক্যাটেগৰি 3 আৰু তাত আপোনাৰ ব্যাচেলৰ ডিগ্ৰী থাকিলে ইয়েস কৰিব ব্যাচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ সাৰ্টিফিকেট ডিপ্লোমা অফ মিনিমাম 6 মান্থস ডিউৰেচন ফ্ৰম এ ৰিকগনাইজড ইনষ্টিটিউট থাকিলে ইয়েস কৰিব আৰু বাকি তেনেকে যদি আছে তেতিয়াহলে ইয়েস কৰিব আৰু যদি নাই তেতিয়াহলে নো কৰিব তেনেকে যদি ক্যাটেগৰি 2 ক্ষেত্ৰটো যি ৰিকোয়াৰমেন্ট আছে তাত ইয়েস থাকিলে ইয়েস হ'ব নো থাকিলে নো হ'ব তেনেকে ক্যাটেগৰি 3 ও আপুনি ফিলআপ কৰিব পাৰে যত নেম অফ দ্য এপ্লিকেন্ট আগতীয়াকৈ থাকিবই আপোনাৰ যদি স্পাউস আছে বিবাহিত হয় তেতিয়াহলে তেওঁৰ নামটো ইয়াত দিব তাৰ পিছত জেন্ডাৰটো সিলেক্ট কৰিব তাৰ পিছত ক্যাটেগৰিটো কি হয় ওবিসি নে এমওবিসি নে কি হেতু দিব তাৰ পিছত কাষ্টটো সিলেক্ট কৰিব আৰু যদি আপুনি ডিসেবল হয় তেতিয়াহলে ইয়েস দিব আৰু যদি নহয় তেতিয়াহলে নো দিব আৰু আপোনাৰ ৰিলিজনটো সিলেক্ট কৰি ল'ব তাৰ পিছত আহো পাৰ্মানেন্ট এড্ৰেছৰ সেকশনটোত তে আপুনি আপোনাৰ এড্ৰেছটো ফিলআপ কৰিব লাগিব এড্ৰেছ 1 এড্ৰেছ 2 তাৰ পিছত আৰু আপোনাৰ যদি পাৰ্মানেন্ট এড্ৰেছ সেম নহয় প্ৰেজেন্ট এড্ৰেছৰ লগত পাৰ্মানেন্ট এড্ৰেছ যদি সেম নহয় তেতিয়াহলে
আপোনালোকে তলৰ বাটনটোত ক্লিক কৰিব তলৰ চেক বক্সটোত ক্লিক কৰিব তাৰ পিছত আহিল কন্টাক্ট ইনফৰমেশনত লাগিব আপোনাৰ মোবাইল নম্বৰ ইমেইল আইডি আধাৰ কাৰ্ড নম্বৰ হেখিনি আপুনি ফিল আপ কৰি ল'ব ইয়াত দেখুৱাৰ দৰে তাৰ পিছত আৰু এটা আহিল প্ৰিফাৰেন্স অফ ডিস্ট্ৰিক্ট ফৰ এপিয়াৰিং ইন দা ৰিটেন এক্সামিনেশন কোনখন ডিস্ট্ৰিক্ট আপোনাৰ প্ৰিফাৰেন্স হয় মানে প্ৰথমতে কোনখন ডিস্ট্ৰিক্টত আপোনাৰ সুবিধা হয় এক্সামটো দিবলৈ কামৰূপ মেট্ৰ মোৰ ক্ষেত্ৰত যোনটো ডেমো দেখাইছো প্ৰথমতে সুবিধা কামৰূপ মেট্ৰ হয় ফাৰ্ষ্ট প্ৰিফাৰেন্স সেকেন্ড কামৰূপ থাৰ্ড শোণিতপুৰ তে আপুনি আপোনাৰ সুবিধা অনুযায়ী প্ৰিফাৰেন্সটো দি থব প্ৰথম প্ৰিফাৰেন্সটো নিজৰ হোম টাউনটো দিলে বেছি ভাল আহিল কোৱালিফিকেশন ডিটেইলছ তো কোৱালিফিকেশন ডিটেইলছত প্ৰথমতে হল HSLC অৰ ইকুইভ্যালেন্ট এক্সামিনেশন যোনটো ক্লাছ 10 ৰ এক্সাম হয় তাত প্ৰথমতে আপুনি কিমান মাৰ্কস পাইছিল মাৰ্ক অফ 10ত পোৱা মাৰ্কসটো এড কৰিব তাৰ পিছত টোটাল মাৰ্কসটো দিব অটোমেটিক্যালি সফটওয়্যাৰটো এক পাৰ্সেন্টেজটো উলাই দিব তাৰ পিছত পাসিং ইয়াৰটো দিব তাৰ পিছত আপোনাৰ ৰোল নম্বৰটো কি আছিল হেতু দিব আৰু স্কুল বা ইনষ্টিটিউটৰ নামটো দিব আৰু তাৰ পিছত board or university নাম দিব সেবা বা CBSE যে নহক হেতু দিব তাৰ পিছত আহিল HSLC বা তাৰ ইকুইভ্যালেন্ট ক্লাছ 12 ৰ তাত আপুনি স্ট্ৰীমটো দিব স্ট্ৰীমটো সিলেক্ট কৰিব তাৰ পিছত একে ধৰণে মাৰ্ক অফ 10 টোটাল মাৰ্কস তাৰ পিছত পাৰ্সেন্টেজটো অটোমেটিক্যালি ক্যালকুলেট হৈ যাব ইয়াৰটো দিব ৰোল নম্বৰটো দিব নেম অফ স্কুল ইনষ্টিটিউশন দিব আৰু নেম অফ board ইউনিভাৰ্সিটি দিব তেনে ধৰণে গ্ৰেজুৱেচন ডিগ্ৰী খিনি ফিল আপ কৰিব ডিপ্লোমা ইন কম্পিউটাৰ সায়েন্স যদি কিবা আছে তেতিয়া হলে হেতু ফিল আপ কৰিব কৰাৰ পিছত গুটে খিনি ফিল আপ কৰাৰ পিছত আৰু সিগনেচাৰ আপলোড কৰিব আপলোড কৰাৰ পিছত এটা পাসওয়াৰ্ড দিব আৰু পাসওয়াৰ্ডটো ৰিএন্টাৰ কৰিব কৰি লাষ্টলৈ যোনটো ডিক্লেৰেচন থাকে তাৰ চেক বক্স দুটা আছে দুটা চেক বক্সতে ক্লিক কৰিব ক্লিক কৰি প্ৰিভিউ কৰিব মানে আগতীয়াকৈ চাই লিব ভেৰিফাই কৰাৰ আগত যে সব ঠিকে আছে নে নাই বিকজ এটো ইম্পৰ্টেন্ট আহিব তাত আপোনালোকে আকৌ ৰিচেক কৰি লব যে সব পাৰ্টিকুলাৰস ঠিক কৰি দিয়া আছে নে নাই তাৰ পিছত আপোনালোকে হেহলৈ সাবমিট বাটনটো ক্লিক কৰিব বাটনটো ক্লিক কৰিলে আৰু ইউ শিওৰ ইউ वांट টু সাবমিট দা ফৰ্ম আহিব সাবমিট বাটনটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে এটা পপ আপ আহিব আৰু ইউ শিওৰ ইউ वांट টু সাবমিট দা ফৰ্ম ওকে ক্লিক কৰিব ক্লিক কৰি পেলাই সাবমিট কৰি দিম তাৰ পিছত ৰেজিষ্ট্ৰেচন একনলেজমেন্ট আহিব হেতু আপুনি স্ক্ৰিনশ্বট লৈ থৈ দিব আৰু লগইন যোনটো পাসওয়াৰ্ড আছে হেতু দিয়া কয়বাৰ আপুনি লগইন কৰি লব পাৰে thanks for watching please do not forget to share subscribe আৰু ভিডিওটো ভাল লাগিলে শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব লাইক কৰিব ধন্যবাদ আজিলৈ হিমানখিনি